নমস্কাৰ সেউজপ্ৰেমী বন্ধু বান্ধৱীসকল ভালনে আপোনালোকৰ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আমাৰ ঘৰৰ ষ্টেয়াৰ গাৰ্ডেনখন খটখটি বাগিচাখন তাত কি গছ ৰাখিছোঁ মানে বেছি সংখ্যক ফিলডেণ্ড্ৰন ডিফিনবেকিয়া আৰু এইখিনি যে দেখিছে সেইখিনি স্নেক প্লাণ্টৰ প্ৰজাতিসমূহ ৰাখিছোঁ স্নেক প্লাণ্টক sansevieria বুলিও কোৱা হয় আপোনালোক বহুতে জানেই হয়তো মোৰ এই চেনেলটো খোলাৰ মূল উদ্দেশ্যই হৈছে সেউজীয়াৰ সতে কথা পতা হাউচ প্লাণ্টখিনি আমি ঘৰত ধুনীয়াকৈ সজাব পৰা বিভিন্ন প্ৰজাতিৰ গছসমূহক লৈ সেইসমূহৰ বিষয়ে কথাৰ আদান প্ৰদান কৰাটোৱেই হৈছে মোৰ মূল উদ্দেশ্য আৰু সেইকাৰণেই মই সেউজীয়াৰ ওপৰতে সদায়ে এটা ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি ভিডিঅ'সমূহ চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকৰ সঁহাৰি সদায়ে বিচাৰোঁ কেনেকৈ আমি ঘৰখন সেউজ কৰি ৰাখিব পাৰোঁ ধুনীয়াকৈ সজাই ৰাখিব পাৰোঁ মই কেনেকৈ ৰাখিছোঁ সেইখিনিক লৈয়ে মই ভিডিঅ'সমূহ আপোনালোকলৈ দি আছোঁ আৰু এইটো হৈছে বাহিৰৰ পৰা ওপৰলৈ যোৱা যিটো চিৰি আমাৰ ঘৰৰ সেইটো তাত প্ৰথমতেই মই এইটো এটা স্নেক প্লাণ্টৰ প্ৰজাতি ৰাখিছোঁ এইটো হালধীয়া ৰঙৰ বৰ্ডাৰটো কিন্তু হালধীয়া ৰঙৰ যিটো কমন প্ৰজাতি সেইটো নহয় সেইটো বহুত বেছি ওখ হৈ যায় এইটো বেলেগ এটা প্ৰজাতি এইটো হৈছে sansevieria moonshine আৰু ইয়াৰ ৰংটো ৰূপালী ৰঙৰ বহুতকেইটা পুলি আছিলে মই গোটেই পুলিখিনি ভাগ কৰি পেলালোঁ পুলি বহুত প্ৰস্তুত কৰে sansevieria প্ৰজাতিসমূহে আৰু তাৰ কাষতে এনেকৈ মই সৰু সৰু কিছুমান শিল ৰং কৰি ৰাখি থৈছোঁ এইটো হৈছে sansevieria whitney আৰু ইয়াৰ মাজৰ অংশটো ডাঠ সেউজীয়া কাষৰ অংশখিনি ৰূপালী ৰঙৰ বৰ্ডাৰটো ৰূপালী ৰঙৰ মই প্ৰথমতে এই গছজোপা ৰুইছিলোঁ তাৰ পৰাই এই পুলিটো ওলাইছে sansevieria প্ৰজাতিসমূহে পুলি বহুত প্ৰস্তুত কৰে সেইকাৰণে মাটিখিনিত কেতিয়াও শিল দি থ'ব নালাগে শিল দি থ'লে পুলিটো ওলাবলৈ অকণমান কষ্ট পায় এইটো হৈছে sansevieria gold flame ইয়াত হালধীয়া ৰঙৰ পৰিমাণটো বেছি আৰু এটা আকাৰত খুব ধুনীয়াকৈ ৰৈ যায় এইটো গোল্ড ফ্লেমৰে এটা পুলি খুব কম প্ৰতিপালন খুব কম যত্নতে খুব ধুনীয়া হৈ থাকে আৰু এইটো হৈছে sansevieria এটা ৰেয়াৰ প্ৰজাতি এইটোৰ নাম হৈছে robusta আৰু এই প্ৰজাতিটো যোৱা বছৰ আমাৰ ঘৰৰ কুকুৰকেইটাই মুখখন লগাই অকণমান মৰম কৰি দিলে একো নাই বাৰু আকৌ ধুনীয়াকৈ বাঢ়িছে ইয়াৰ পাতবোৰ বিৰাট ডাঠ থাকে আৰু খুব ধুনীয়া আকাৰটো দেখিবলৈ নহয়নে বাৰু এইটো হৈছে sansevieria copperton sansevieria বাকি যিসমূহ প্ৰজাতি সেই প্ৰজাতিসমূহতকৈ ইয়াৰ ৰংটো অকণমান বেলেগ আৰু ইয়াত মাত্ৰ এখিলা পুলিৰ এটা পাত মই ৰুইছিলোঁ আৰু সেই পাতটোৰ পৰাই এতিয়া 4টা পুলি হৈ গৈছে আৰু কম পানী লাগে পানীও বহুত বেছি নালাগে খুব কম পানী লাগে ঠাণ্ডাৰ দিনত বিশেষকৈ নিয়ৰটো একেবাৰে পাবলৈ দিব নালাগে এইটো হৈছে sansevieria drumstick আৰু ড্ৰামষ্টিকটো কুকুৰে কামুৰিছিলে তাৰ কাষতে এইটো এডালি আকৌ নতুনকৈ ওলাইছে অকণমান গোটা ওখ হয় মাটিখিনি বহুত টান হৈ আছে মই এই মাটিখিনি সলাই দিব লাগিব তেতিয়া গছজোপা ধুনীয়া হ'ব এইটো হৈছে sansevieria crocodile rock আৰু এইটোও দেখিবলৈ বিৰাট ধুনীয়া মোৰ কিছুমান প্ৰজাতি ইয়াত থকা নতুন মানে ধৰক 6-7 মাহমান হৈছে মই সংগ্ৰহ কৰা সেইকাৰণে টাববোৰ অকণমান খালী দেখিছে কিছুমান আকৌ মই ভাগ কৰিও পেলালোঁ মানে ছেপাৰেট কৰিও পেলালোঁ এইটো হৈছে sansevieria bentel আৰু ই বহুত ওখ হয় এইটো হালধীয়া আৰু সেউজীয়া ৰঙৰটো ইয়াৰ বগা আৰু সেউজীয়া ৰঙৰো এটা প্ৰজাতি আছে সেইটো মোৰ সংগ্ৰহত এতিয়া নাই sansevieria বিষয়ে সকলোৱে আজিৰ তাৰিখত জানেই কিয়নো কৰোনা মহামাৰীয়ে আমাক যেতিয়া অনিষ্ট কৰিছিলে তেতিয়াই নাছাই ৰিকমেণ্ড কৰিছিলে যে বেষ্ট এয়াৰ পিউৰিফাইং প্লাণ্ট হৈছে স্নেক প্লাণ্ট আৰু এইটো sansevieria wildfin আৰু এলিফেণ্ট ইয়াৰ বুলিও কোৱা হয় যিহেতু ইয়াৰ পাতৰ আকাৰটো বহুত বহল সেইকাৰণেও হাতীৰ কাণ বুলি হয়তো কোৱা হয় আৰু এখিলা পাতৰ এটা পুলি ৰুইছিলোঁ তাৰ পৰাই এইখিনি গোটেই পুলিখিনি মই পাইছোঁ এইখিনি সৰহকৈ থকাৰ কাৰণে দেখিবলৈ ভাল হৈছে মই ভাগ কৰোঁ বুলি ক'লেও ভাগ কৰি পেলাব পাৰোঁ অতি সহজে এই পাতখিলা ৰুইছিলোঁ প্ৰথমতে তাৰ পাছত এই পুলিখিনি দিছে আৰু টাবটো পূৰ্ণ হৈ থকাৰ কাৰণে দেখিবলৈও শুৱনি হৈছে এইটো হৈছে একদম কমন এটা প্ৰজাতি আমি স্নেক প্লাণ্ট বুলি ক'লে প্ৰথমে এইটোৱেই চিনি পাইছিলোঁ বাৰীবিলাকত আগতে খুব দেখিবলৈ পোৱা যায় কিন্তু আজিকালি তেনেকৈ বাৰীত নাথাকেই সকলোৱে ঘৰত আনি খুব ধুনীয়াকৈ সজায় আৰু খুব ভাল কথা আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণেও এটা বিশুদ্ধ বায়ু আমি ঘৰৰ ভিতৰতে এনেকৈ প্ৰস্তুত কৰিব পৰাটো খুব ভাল কথা আৰু এই স্নেক প্লাণ্টৰ প্ৰজাতিসমূহে সম্পূৰ্ণ অক্সিজেন দিয়ে আমাক সকলো সময়তে
এইটোও এটা আন এটা প্ৰজাতি আৰু এইটো কুকুৰে কামোৰা তাৰ কাষতে এইটো এটা পুলি ওলাইছে সৰুকৈ এইটো ফেব্ৰুৱাৰী মাৰ্চ মানত ইয়াৰ মই পটটো সলাই দিম হুইলফিনটো এইটো হৈছে এটা সৰু পটত ৰাখিছোঁ সৰু পটত থকাৰ কাৰণে দেখিছে পাতবোৰ সৰু সৰু ডাঙৰ টাবত থ'লে পাতবোৰ ডাঙৰ হয় এই প্ৰজাতিটোৰ নামটো মই এতিয়া পাহৰি গৈছোঁ মই যদি সম্ভৱ হয় স্ক্ৰীনত লিখি দিবলৈ চেষ্টা কৰিম এইটো হৈছে আপোনাৰ হাহনি জেড ষ্টাৰ আৰু ইয়াৰ ৰংটো সম্পূৰ্ণ ডাঠ সেউজীয়া এটা জিলিকনি আছে পাতবিলাকত পুলিও কেইবাটাও আছে দেখিবলৈ বিৰাট ধুনীয়া লাগে আৰু এনেকুৱা ধৰণৰ প্ৰজাতিসমূহ সৰু সৰু পটতে খুব ধুনীয়াকৈ হৈ থাকে আৰু এইটো হৈছে এটা ৰেয়াৰ প্ৰজাতি ব্ৰাজিলিয়ান মুনচাইন মই আপোনালোকক ভিডিঅ'টোৰ আৰম্ভণিতে দেখুৱাইছিলোঁ এইটো ব্ৰাজিলিয়ান মুনচাইন আৰু এইটো এটা ৰেয়াৰ প্ৰজাতিয়ে হয় এইটোৰ নামটো মই স্ক্ৰীনত মেনশ্যন কৰি দিবলৈ চেষ্টা কৰিম এইটোৰ পাতবোৰ অকণমান পাক খোৱা আৰু তাৰ কাষতে এইটো হৈছে চিলভাৰ ষ্ট্ৰিক এনেকৈ ৰূপালী ৰঙৰ থাকে মাছটো আৰু এইখিনি মই ইয়াত এনেদৰে ৰাখি থৈছোঁ আপোনালোকেও sansevieria বেছি সংখ্যক লোকৰ ঘৰতে আছেই যিসকলৰ নাই সংগ্ৰহ কৰিব এইটো হৈছে চিলভাৰ শ্যাম বুলি কয় ইয়াক মই ড্ৰয়িং ৰুমত ৰাখিছিলোঁ বহুত দিন আন্ধাৰৰ মানে ঠাই এটুকুৰাত থকাৰ কাৰণে পাতবোৰ অকণমান কোচ খাই গৈছে এতিয়া মই ইয়ালৈ উলিয়াই আনিছোঁ এতিয়া হয়তো ভাল হ'ব তাৰ কাষতে এইটো ভেৰিগেটেড এটা প্ৰজাতি এইটো হালধীয়া আৰু সেউজীয়া পাতবোৰ গোটা গোটা কিন্তু ড্ৰামষ্টিকৰ প্ৰজাতিটো এইটো নহয় এইটো বেলেগ এটা প্ৰজাতি নামটো মই নাজানো ইয়াতো দুটা পুলি ধুনীয়াকৈ ওলাইছে আৰু নিয়ৰ পাবলৈ দিব নালাগে বাৰিষাৰ দিনত বৰ ধুনীয়াকৈ বাঢ়ে ক'লা পটত থকাৰ কাৰণে অকণমান নাচনী দুগৰাকীমান আঁকি দিছোঁ পটটোতে মই এনেকৈ আৰু এনেকৈ থ'লে অকণমান ভালো লাগে সেইকাৰণে এইটো হৈছে ছলিড গ'ল্ড এটা ৰেয়াৰ প্ৰজাতি ইয়াক মই ৰ'দৰ ফালে অকণমান উঠাই দিছোঁ তেতিয়া ইয়াৰ ৰংটো খুব ধুনীয়াকৈ পৰিষ্কাৰ হৈ ওলাব এইটো একদম ৰংটো ইমান ধুনীয়া কোমল হালধীয়া ৰঙৰ দেখিবলৈ বিৰাট ধুনীয়া লাগিছে এইটো এটা ৰেয়াৰ প্ৰজাতিয়ে হয় আৰু ইয়াৰ মাটিখিনিত কোকোপিট মিহলি হৈ আছে সেইকাৰণে এই মাটিখিনি সলাই দিম এতিয়া নসলাওঁ sansevieria প্ৰজাতিসমূহক ঠাণ্ডাৰ দিনত কেতিয়াও ৰিপৰ্ট কৰিব নালাগে বা ছেপাৰেট কৰিব নালাগে অভিজ্ঞসকলৰ কথাটো বেলেগ কিন্তু যিসকল নতুন গাৰ্ডেনিঙৰ ক্ষেত্ৰত নতুন গাৰ্ডেনাৰ সেইসকলে কেতিয়াও এনেধৰণৰ কামবোৰ ঠাণ্ডাৰ দিনত নকৰিব গছজোপাৰ কাৰণে অকণমান অনিষ্ট হয় গতিকে এইখিনি স্নেক প্লাণ্টৰ প্ৰজাতিখিনি তাৰ কাষতে ফিলোডেণ্ড্ৰনখিনি আছে ফিলোডেণ্ড্ৰনখিনি মই আজি আপোনালোকক নেদেখুৱাওঁ কাৰণ বেলেগ এটা ফিলোডেণ্ড্ৰনৰ মানে ভিডিঅ' প্ৰস্তুত কৰিম মই আৰু এইখিনি আপোনালোকক দেখুৱাইছিলোঁ এবাৰ ডিফেনবেকিয়াৰ প্ৰজাতিখিনি ষ্টাৰ্লিং এইটো ভেৰিগেটেড ডিফেনবেকিয়া এইটো চিতা তাৰ পাছতে ডেলিলাহটো আছে আৰু তাৰ লগতে ৰুডল্ফ ৰ'জটো আছে আৰু পিকটা এইখিনি মোৰ গ্ৰীণ হাউচত গৰমৰ দিনকেইটাত ৰাখোঁ কিন্তু এতিয়া গ্ৰীণ হাউচত ৰখা নাই তাৰ পৰা আনি ইয়াত ৰাখিছোঁ যিহেতু পানীও বেছি নালাগে এই সময়খিনিত বা নিয়ৰ পাবও নালাগে সেইকাৰণে ইয়াত এনেকৈ মই ৰাখি থৈছোঁ এইটো হৈছে আমাৰ ভিতৰ ফালৰ পৰা ওপৰলৈ যোৱা যিটো চিৰি সেই চিৰিটো গতিকে আজি মই আপোনালোকক খটখটি বাগিচাখন দেখুৱালোঁ কেনে পালে আপোনালোকে মন্তব্যত জনাব অনুগ্ৰহ কৰি লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব নকৰাসকলেও ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপোনালোকলৈ ধন্যবাদ ভালে থাকক কুশলে থাকক